হেল্ল' ব্ৰিয়ন মই এটা যি মাছৰ ৰেচিপি দিবলৈ ওলাইছোঁ আৰু এইটো মাছ মোৰ বহুতেই বেছি প্ৰিয় আৰু প্ৰথমবাৰ মাছখিনি মানে অকণমান ষ্টাইলত দিব খোজাওঁতে গোটেই মাছ পৰি গ'ল আৰু এই মাছটো আপোনালোকে কি বুলি কয় কমেণ্টত জনাব আমি কওঁ নিচিলা মাছ আমাৰ ফালে নিচিলা মাছ কয় মিছা মাছ বুলিও কয় কিছুমানে তো এই মাছৰ ৰেচিপিটো অতি ইজি আৰু যদি আপোনালোকে এই ৰেচিপিটো ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকল নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকেনটো প্ৰেছ কৰি যাব তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু মাছখিনি এয়া দেখিছে সানি আছোঁ আৰু আদা চৰি আদা নেহৰু নহয় আচলতে নিমখ আৰু অকণমান জিৰা গুড়ি আৰু লগতে অকণমান দিলোঁ নিমখ দি ধুনীয়াকৈ এইখিনি সানি ল'ম সানি লৈ ধুনীয়াকৈ তেলত ফ্ৰাই কৰিম আৰু সেই মাছটো যে মাৰ পিনে বহুত দাম আৰু পাবলৈ নাই কিবা কৰি মাছখিনি পোৱাৰ লগে লগে দাম হ'লেও বাপেকে ৰাখি থৈ দিলোঁ আৰু ৰাখি থৈ এতিয়া বনাই আছোঁ আৰু আপোনালোকৰ আপোনালোকৰ সৈতেও এই ৰেচিপিটো শ্বেয়াৰ কৰিব লৈছোঁ গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব চাই লাইক কৰিব শ্বেয়াৰ কৰি দিব আৰো হেয়া কেৰাহি পাতি দিলু কেরাহি পাতি ধনিয়া তেল দিলু তেল দি মাছখিনি ফ্রাই কৰিবলৈ ললো আৰু আৰু মাছ নিপেনাকে আৰু ক'ল এইটো মাছ এনেকে কি নহক দিলেও মই ভাল পাও কিন্তু আজেটা মানে বিলাহীৰ ৰেচিপি বনামহে কানে শেয়াৰ কৰি দিলু আৰু ধনিয়াকে মাছখিনি ফ্রাই কৰি হোৱাৰ পিছত এই একেটা কেৰাহীতে আঞ্জাকণো বনাম মানে ৰেচিপিটো বনাম এয়া দেখিছোঁ ইমান ধুনীয়া ৰঙা ৰঙা হৈছে এই মাছখিনি এতিয়া প্লেটত ওলাই থলোঁ আৰু ওলাই থৈ এটা কেৰাহীতে অকণমান তেল দি দিলোঁ আৰু এইপিনে তেল দি লৈ অকণমান ইয়াতে দি দিলোঁ বেহাৰ আৰু জলকীয়া আৰু এয়া চাওক বেহাৰখিনি ইমান ধুনীয়াকৈ ফুটি উঠিছে মানে মোবাইলটোতে চিটকি চিটকি পৰিছে দেখিছে আৰু এতিয়া চিটিকি চাৰিওফালে চিটিকি পৰিছে সেইকাৰণে মই ওপৰতে এখন ঢাকনি দি দিলোঁ যাতে বেহাৰবোৰ চিটিকি অত্ৰত নপৰে ঢাকনিখন দি উঠাৰ পিছত এতিয়া মই বস্তুখিনি আপোনালোকক দেখাই আছোঁ ইয়াতে মই লৈছোঁ বিলাহী দুটা যিহেতুকে কোৱাণ্টিটি কম কমকৈ বনাম বেছিকৈ বনালে বেছিকৈ ল'ব পিঁয়াজ লৈছোঁ শুকান জলকীয়া লৈছোঁ তেজপাত লৈছোঁ আৰু লগতে লৈছোঁ দুটা কেঁচা জলকীয়া কেঁচা জলকীয়াৰ টেষ্টটো অকণমান বেলেগ হয় শুকান জলকীয়াতকৈ সেইকাৰণে শুকান কেঁচা জলকীয়াও দি লৈছোঁ আৰু এয়া ভজা মাছখিনি আৰু এইপিনে দি ল'লোঁ মই পিঁয়াজ তেজপাত আৰু লগতে জলকীয়া আৰু এয়া দিছোঁ অকণমান আদা নহৰুৰ পেষ্ট অকণমানেই দিছোঁ আৰু নিদিলেও নিদিব পাৰে মই দি লৈছোঁ বাৰু অকণমান ভাল লাগে গোন্ধটো অকণমান বেলেগ ধৰণৰ আহে সেইকাৰণে দি লৈছোঁ আৰু এয়া কেঁচা কেঁচা গোন্ধটো যোৱালৈকে ফ্ৰাই কৰি লৈছোঁ আৰু এইখিনি ভাজি হোৱাৰ পিছত মই ইয়াতে দি ল'লোঁ বিলাহীখিনি বিলাহীখিনি অকণমান ভাজি পিনে এটা বাতিত মই নিমখ দি লৈছোঁ কোৱান্তিটি অনুসৰি হালধি দি ল'ম তাৰে পিছত অকণমান জিৰা আৰু অকণমান ৰেড চিলি পাউডাৰ কালাৰৰ কাৰণে এইখিনি ৰেড চিলি পাউদাৰ অকণমানেই দি লৈছোঁ আপোনালোকে যদি বেছিকৈ ল'ব খোজে বেছিকৈ দিব পাৰে মই অকণমান দি লৈছোঁ কালাৰ আৰু অকণমান স্পাইচি হোৱাৰ কাৰণে আৰু এয়া লৈছোঁ গৰম গৰম মছলা এয়া তাৰে পিছতে আৰু একেবাৰে শেষত দিছোঁ এয়া হালধি কোৱাণ্টিটি অনুসৰি যিমানখিনি দৰকাৰ এতিয়া অকণমান পানী দি পিনে এইখিনি মই গুলি ল'ম আৰু এয়া দেখিছে এইখিনি আচলতে আলু মই বইল কৰি লৈছিলোঁ সেইখিনি দেখুওৱা নহ'ল বইল কৰি ধুনীয়াকৈ পিটিকি লৈছোঁ যাতে গ্ৰেভিটো অকণমান গোটা টাইপৰ হয় আৰু অকণমান এনেকৈ ভাজি লৈছোঁ আলুখিনিও লগতে আৰু তাৰপিছত এই মছলাখিনিত অকণমান পানী দি পিনে ইয়াতে ঢালি দিলোঁ আৰু এতিয়া অকণমান টেঙা টাইপৰ টেঙা হ'বৰ কাৰণে দুপাটমান থৈ কঢ়াও দি দিছোঁ মই মানে থেকেৰা টেঙা বুলি কয় সেয়া দি লৈছোঁ আপোনালোকে দিলে দিব পাৰে নিদিলে নিদিব পাৰে মই দি লৈছোঁ তাৰপিছত এয়া দিলোঁ পানী যিমানখিনি দৰকাৰ হয় সিমানখিনি পানী দিব মই যিহেতুকে গ্ৰেভি টাইপ বনাম সেইকাৰণে পানীটোৰ পৰিমাণটো অকণমান কমকৈ দিম এয়া দেখিছে মইখিনি পানী দিলোঁ এইবাৰ দেখিছে উতল আহিছে উতল অহাৰ সময়ত মই দিলোঁ এয়া ফিচ মছলা ফিচ মছলা দিয়াৰ পিছত অকণমান যেতিয়া উতল আহিব তেতিয়া মই এয়া দি দিম মাছখিনি আৰু মাছৰ বেছি গোটেইখিনি নাই দিয়া কাৰণ মই ফ্ৰাই মাছো খাম সেইকাৰণে ফ্ৰাই মাছ অলপ ৰাখি মাছ অকণমান মাছ দিলোঁ আৰু এনেকৈ অলপ সময় উতলি থকাৰ পিছত কালাৰটো দেখিছে ইমান ধুনীয়া কালাৰ উঠিছে আৰু এয়া দেখিছে মোৰ ৰেচিপিটো একদম চটপট চাটপটকৈ ৰেডি হৈ গ'ল ইমান ধুনীয়া খাবলৈও বহুত বেছি সোৱাদ হৈছে আপোনালোকে ট্ৰাই কৰিব পাৰে একদম কম বস্তুৰে আৰু মোৰ মানে একদম ফেভাৰেট হৈছে গতিকে মই গোটেইখিনিয়ে খাই পেলালোঁ